নগৰবেৰাত নদী আৰক্ষী চকীত চুৰৰ চাফাই অভিযান। দিন দুপৰতেই আৰক্ষী চকীত ওলমি থাকে তলা। আৰক্ষী চকীত তলা মাৰি ঘৰতেই শুই বহি দৰমহা লয় আৰক্ষীয়ে। আৰক্ষীবিহীন আৰক্ষী চকীত চুৰে চলালে চাফাই অভিযান। তিনিচকীয়া বাহন লৈ নগৰবেৰা নদী আৰক্ষী চকীত চুৰি কৰিবলৈ আহিল দুটা চোৰ। আৰক্ষীৰ লোক নথকাৰ সুযোগ লৈ আৰক্ষী চকীটোৰ পৰা লাম লাখতো একো নেৰা চোৰে খুলি ললে তিনপাত পৰ্যন্ত। সকলো বুজাই কৰি যাবলৈ লওঁতেই আৰক্ষী চকীত হোৱা চুৰিকাণ্ড চকুত পৰিল স্থানীয় ৰাইজৰ। খবৰ দিয়া হ'ল নগৰবেৰা আৰক্ষী থানাত আৰু তাৰ পাছত দুই চেঙেলীয়া চোৰৰ বিলাপ। অৱশেষত নগৰবেৰা আৰক্ষীৰ লোকে আটক কৰি লৈ গ'ল দুই চোৰক। কিন্তু দিন দুপৰতেই চোৰৰ মৰ সাহসতকৈ নগৰবেৰা নদী আৰক্ষী চকীটোৰ দুৰৱস্থা দেখিহে হতবাক স্থানীয় ৰাইজ। ইফালে খাৰুপেটীয়াত হোৱা আন এক চুৰিকাণ্ডই জোকাৰি গৈছে অঞ্চলটো। শতিকা পুৰণি দিগম্বৰ জৈন মন্দিৰত তলা ভাঙি লুটপাত চলালে চোৰৰ দলে। মন্দিৰৰ সাতটা অষ্টধাতুৰ প্ৰতিমা লৈ গ'ল চোৰে। দান পাত্ৰও ভাঙি লৈ গ'ল লক্ষাধিক টকা। জিলাখনৰ আৰক্ষী অধীক্ষকে নিজেই উপস্থিত হৈ আৰম্ভ কৰিছে এই চুৰি ঘটনাৰ তদন্ত। চুৰিকাণ্ড বুলি আমি নকওঁ, এইটোতো আমাৰ ৰাস্তাৰ ওপৰত আঘাত কৰিছে, কাৰণ আমাৰ সাতখন প্ৰতিমা লৈ গৈছে তেওঁলোকে। তাৰপিছত আমাৰ যে ডনেশ্যন বক্সবিলাক যে আছিল এইটোও ভাঙি লৈ গৈছে। ডনেশ্যন বক্সটো কথা ডাঙৰ নহয়, কিন্তু আমাৰ যে মূৰ্তিবিলাক যে আছে, প্ৰতিমাবিলাক যে আছে, এইটোতো আমাৰ ৰাস্তাৰ কেন্দ্ৰ। ৰাস্তাৰ কেন্দ্ৰত ওপৰত যাতে আঘাত হয়, আমি ভাবোঁ, আমি বিচাৰোঁ যে প্ৰশাসনৰ পৰা এইটোৰ ওপৰত অতি সোনকালে কিবা এটা একশ্যন ল'ব লাগে। বকুৰ পৰা কুলেন্দ্ৰ কলিতা আৰু দলগাঁৱৰ পৰা ৰফিক তালুকদাৰৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।